মই ডাইলগ কৈছো, সকলো ৰাইজে কাণ পাতি শুনিব দেই, মোৰ কথাকেইটা ইমান ভাল লাগিব। মোৰ গৰুবোৰ নাম কি আছিলে, এজনী মৰমী, এজনী চেনেহী, এজনী লক্ষ্মী, এটা দিলবাহা, এটা মনচুকা, আয়ু এটাইকেইটা জীয়াই আছে, কিমান ভাল লাগে। হা, খুচৰিলে বাৰী, মুচৰিলে দাৰী, ছোৱালী ছোৱালী হল ডাংবডি, লোৱা হল জেং, আয়ু জেংঠাল কলে ডাংবডিয়ে কেনেকে আঁকোৱালি লৈ, আয়ু ডাংবডি এই এজনী ছোৱালীয়ে ডাংবডিয়ে জেংঠাল পাবলৈ কিমান ধূপ ধূনা জ্বলাই থাকে, যেতিয়া আয়ু ৰাতিপুৱা দুটা হালকি দেখা মাতক তিনিবাৰো লগ লৈ, কৃষ্ণ কৃষ্ণ আজি যাত্ৰা ভাল, আয়ু চেনাই আহিব বুলি, তেতিয়া মই ডাইলগ এটা বনাইছো, ওলাই দেখিলো জুৰিয়া শালিকি, ধূলিৰে ধেমালি কৰে পুৱাৰে ভাগতে, অ চেনাই আহিব বুলি ঘৰমচি ৰঙা নঙলা জপনা কলে, আদৰ কল্পনা কল্পনা বাস্তৱত সোমাই যায়, কিমান বিন্দাচ ফূৰ্তি লাগে, নে কি কোৱা? মাটি ৰুব হুলা হুলি, কথা কব খোলা খুলি, আমাৰ বাৰী বাঁহ গাছ তোমালোকক খৰিছা, কথাটো বুজিছা, ইয়েছ আৰু ন, সঁচা আৰু মিছা, আৰু বিলত পানী নহলে পদুম ফুল নুফুলে, ফুলা পাৰো মৰহি যায়।